সদৌ আদিবাসী ছাত্র সন্থা চমুকৈ আশাৰ পানীৰ আঞ্চলিক সমিতিৰ উদ্যোগত আজি পানীৰ চাহ বাগিচাত 19তম আদিবাসী শহীদ দিবস উদযাপন কৰা হয়। 2003 চনৰ 25 জুলাই তাৰিখে বৃহত্তৰ আদিবাসী জনগোষ্ঠীটোৰ ছাত্র সংগঠন আশায়ে জনজাতিকৰণৰ দাবীত 12 ঘণ্টীয়া অসম বন্ধৰ আহ্বান কৰিছিল। গণতান্ত্রিকভাবে এই আন্দোলনত পানীৰ চাহ বাগিচাৰ ৰাজপথত ওলাই আহিছিল হাজাৰ হাজাৰ আদিবাসী লোক। নিজৰ প্ৰাপ্য দাবী নিজৰ অধিকাৰ বিচাৰি ৰাজপথলৈ গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিবলৈ ওলাই অহা লোকসকলৰ ওপৰত আৰক্ষীৰ লোকসকলে আগতীয়াকৈ জাননী নিদিয়াকৈ জঁপিয়াই পৰি এফালৰ পৰা গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰি ছত্ৰভংগ দিছিল প্ৰতিবাদকাৰী। তাৰ মাজতে 100 আৰক্ষীৰ লোক আৰু দুৰ্বৃত্তৰ নিৰ্বিচাৰ গুলীচালনাত 8 জনকৈ ডেকা তেজাল যুৱকৰ বুকু ভেটি পাৰ হৈ গৈছিল গুলী। লগে লগে 8 জনকৈ লোকৰ মৃত্যু হয়। এই গুলীচালনাত বহু লোক চিৰদিনৰ বাবে ঘূণীয়া হৈ থাকিব লগা হয়। ইয়াৰ উপৰিও 1996 চনৰ পৰা 2011 চনলৈ মুঠ 18 জন লোক শ্বহীদ হ'বলগীয়া হয়। 2003 চনৰ সেই পানীৰ কাণ্ডৰ আজিলৈকে কোনো ন্যায়িক পৰ্যায়ৰ তদন্ত ঘোষণা নকৰিলে চৰকাৰে। তেতিয়াৰ মুখ্যমন্ত্ৰী প্ৰয়াত তৰুণ গগৈ ঘটনাস্থলীত পৰিভ্ৰমণ কৰি নিহত লোকসকলৰ পৰিয়ালত চৰকাৰী চাকৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল যদিও পাছলৈ পূৰণ নহ'ল। তেতিয়াৰে পৰা 25 জুলাই তাৰিখে আদিবাসী জনগোষ্ঠীয় লোকসকলে আদিবাসী শ্বহীদ দিৱস উদযাপন কৰি আহিছে। আজিৰ অনুষ্ঠানত শ্বহীদ বেদীত বন্তি প্ৰজ্বলনৰ লগতে পুষ্পাঞ্জলি অৰ্পণ কৰাৰ পাছত সমাধিস্থললৈ এক শোকযাত্ৰা উলিওৱা হয়। সমাধিস্থলত গৈ শ্বহীদৰ আত্মীয়ই মাল্যৰ্পণ কৰে। চৰকাৰক আদিবাসী জনগোষ্ঠীয় লোকসকলৰ জনজাতিকৰণৰ দাবী সোনকালে মানি লৈ কাগজে কলমে কামবোৰ আৰম্ভ কৰিবলৈ দাবী জনায় আদিবাসী ছাত্ৰ সংগঠনটোৰ বিষয়ববীয়াসকলে। আজিৰ এই 25 জুলাই শ্বহীদ দিৱসত 19তম শ্বহীদ দিৱসত আমাৰ যিমান কৰ্মকৰ্তা আশাৰ কৰ্মকৰ্তা তথা আদিবাসী ৰাইজ সকলোকে মোৰ ফালৰ পৰা জোহাৰ জনাইছোঁ। আজি 25 জুলাই 2003 আজিৰ তাৰিখতে আমাৰ 8 জন শ্বহীদ হৈছিল। কচুবিল কাণ্ড নামে বিখ্যাত আছিল, সেই কচুবিল কাণ্ডত আমাৰ 8 জনকৈ শ্বহীদ হ'ল। আৰু সেই 8 জন শ্বহীদৰ যি তাৰিখত 2003 পঁচিছ জুলাই তাৰিখে যিটো শ্বহীদ হ'ল, সেই শ্বহীদক লৈয়ে বাকী আমাৰ আদিবাসী যিমান শ্বহীদ হৈছিল এই সকলোকে সন্মানাৰ্থে আজি 25 জুলাই তাৰিখে আমি শ্বহীদ দিৱস হিচাপে মানে চেণ্ট্ৰেল কমিটিৰ ফালৰ পৰা ঘোষণা হৈছিল। আৰু সেই ঘোষণা হিচাপতে আজিৰ তাৰিখত আমি গোটেই অসমবাসী আদিবাসী ৰাইজে আজি 25 জুলাই শ্বহীদ দিৱস হিচাপে আমি পালন কৰোঁ। 25 জুলাই তাৰিখে 2003 চনত আমাৰ কেন্দ্ৰীয় আশাৰ মৰ্মে বন্ধ দি আছিল এছটিৰ কাৰণে, আৰু আমিও তাতে বন্ধটো সফল কৰিবৰ কাৰণে যাওঁতে তাতে আমাক গুলী লাগিছিলে। আৰু গুলী লগাৰ পিছত যিখিনি আমাক ট্ৰিটমেণ্টকেইটা কৰিছিলে ট্ৰিটমেণ্টকেইটা সম্পূৰ্ণ কৰিব নোৱাৰিলে চৰকাৰৰ ফালৰ পৰা, আৰু অলপ কিবা টকা দিছিলে, সেই টকাটো যথেষ্ট নহয়। আৰু আমাৰ ট্ৰিটমেণ্টো কৰিব পূৰা যিখিনি দায়িত্ব লৈছিল আৰু সেইটো একেবাৰে কৰাই নাই চৰকাৰে। আৰু যি আমাৰ যি ভৰিত গুলি লাগিছিল বা যিমানজন জখমী হৈছিলে সিহঁতক গোটেইকেইটাক চাকৰি দিম বুলি যি ষ্টুডেণ্টকেইটা যিগিলা আছিলে সিহঁতক সেইবিলাক দিম বুলি কৈছিল, লেকিন এতিয়ালৈকে একো দিয়া নাই। আৰু আমাৰ ট্ৰিটমেণ্টো পূৰা নহ'ল, সেইকাৰণে আমি অতি দুখিত আছোঁ। পানেৰীৰ সেই 8টা পৰিয়ালৰ সকলো পৰিয়ালবৰ্গৰ সৈতে মোৰ সমবেদনা মই জ্ঞাপন কৰিছোঁ, তেওঁলোকক মই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু ক'ব বিচাৰিছোঁ খুবেৰে যে বিগত 19টা বছৰে পানেৰীৰ কচুবিলৰ আদিবাসী নিধনযজ্ঞৰ কোনো ধৰণৰ বিচাৰ নহ'ল, কোনো সুতদন্ত নহ'ল। ইয়াৰ বাবে দায়ী কোনো পুলিচ বিষয়াই বা দায়ী কোনো ব্যক্তিয়েই কোনো ধৰণৰ উচিত শাস্তি নাপালে। চৰকাৰ যিকোনো দলৰ চৰকাৰ নহওক কিয়, কংগ্ৰেছৰে হওক বা বিজেপিৰে হওক, কোনো এটা দলেই এই ঘটনাৰ যিটো মানে উচিত তদন্ত হ'ব লাগিছিল সেয়া নকৰিলে। আৰু অসমৰ ওচৰত, অসমবাসীৰ ওচৰত এটা উৎকৃষ্ট উদাহৰণ তেওঁলোকে দাঙি ধৰিব নোৱাৰিলে যে মানে তেনেকুৱা ঘটনাৰ লগত জড়িত ব্যক্তিৰ কেনেকুৱা শাস্তি হ'ব লাগে সেই কথাটো। আজি এই ঠাইত থিয় হৈয়েই, পানেৰীৰ 8গৰাকী শ্বহীদৰ কবৰত থিয় হৈয়েই মই খুবেৰে ক'ব বিচাৰিছোঁ যে আজিৰ তাৰিখতো যি সময়ত আমি ইয়াতে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আছোঁ, সেই সময়তেই চাহ বাগিচাৰ শোষণকাৰী কোম্পানীৰ মালিকৰ CTC মেচিনৰ চেপাত আমাৰ এগৰাকী আদিবাসী শ্ৰমিক তেওঁৰ লাও খোলাৰ মগজু পৰ্যন্ত বখলিয়াই দিয়া হৈছে। এইখিনি সময়তেই
অসমৰ এগৰাকী আদিবাসী শ্রমিক নবছৰীয়া ডিম্পী ভূমিজক কিন্তু আপোনাৰ হত্যা কৰা হৈছে। শিশু শ্রমিক কেনেকৈ ৰাখিবলৈ পালে? শ্রম বিভাগ ক'ত আছে? এগৰাকী ছোৱালীয়ে চিটিচিৰ ফেক্টৰীত চিটিচি মেচিনত কেনেকৈ কাম কৰিবলৈ পালে? মই এইটোকে ক'ব বিচাৰিছোঁ, অকল 2003 চনৰ 25 জুলাইৰ কচুবিল কাণ্ডই নহয়, প্ৰত্যেক দিনেই বহুত সঘনাই আদিবাসীসকলৰ ওপৰত অত্যাচাৰৰ ওপৰত অত্যাচাৰ হৈ আছে, অন্যায়ৰ ওপৰত অন্যায় হৈ আছে। কিন্তু কোনো এটা অন্যায়েৰে, কোনো এটা অত্যাচাৰেৰে কিন্তু কেতিয়াও সুতদন্ত হোৱা নাই আৰু তাৰ কোনো সুবিচাৰ হোৱা নাই। আদিবাসীয়ে কোনোদিনেই ন্যায় পোৱা নাই। গতিকে আমি খুবেৰে ক'ব বিচাৰিছোঁ যে অসমৰ লগতে সমগ্ৰ ভাৰতবৰ্ষৰ আদিবাসী পিছপৰা শ্ৰেণীটোৱে সদায় শাসক শ্ৰেণীৰ আৰু তাতকৈ বেছিকৈ ক'বলৈ গ'লে শোষক শ্ৰেণীৰ অন্যায়ৰ বলি হৈছে, ষড়যন্ত্ৰৰ বলি হৈছে, হত্যাৰ বলি হৈছে। 2003ৰ 25 জুলাইৰ হত্যাৰ কোনো ধৰণৰ বিচাৰ হোৱা নাই। 2007 চনৰ 24 নৱেম্বৰৰ বেলতলা কাণ্ডৰ কোনো বিচাৰ হোৱা নাই। বেলতলা কাণ্ডৰ যিটো কেছ, লক্ষ্মী ওৰাঙৰ যিটো কেছ আছিলে, মই আজি ক'ব বিচাৰিছোঁ, আপোনালোকে প্ৰচাৰ কৰা উচিত। লক্ষ্মী ওৰাঙৰ কেছটো 2016 চনত ফাইল বন্ধ কৰি দিয়া হৈছে। আনকি লক্ষ্মী ওৰাঙকো সেই বিষয়ে জনোৱা হোৱা নাই। আৰু এই বিষয়ত তেওঁলোকে কৈছে, অসম পুলিচে কৈছে যে সাক্ষৰ অভাৱ। দিন দুপৰত অসমৰ ৰাজধানী চহৰখনত এগৰাকী গাভৰু ছোৱালীক সম্পূৰ্ণ উলংঘ কৰি খেদি খেদি কোবোৱা হৈছে। আৰু সেই বিষয়টোৰ যদি অসম চৰকাৰৰ হাতত আৰু অসম পুলিচৰ হাতত সাক্ষ্য নাই, তেতিয়াহ'লে ইয়াতকৈ লজ্জাজনক কথা অসম চৰকাৰৰ কাৰণে আৰু অসম পুলিচৰ কাৰণে আন একোৱেই হ'ব নোৱাৰে। গতিকে আমাৰ বুকুত আজি খুব জমা হৈ আছে, বিভিন্ন ঘটনা ঘটি আছে, সদায় ঘটি আছে। আমি শোষিত হৈ আছোঁ সদায়, বঞ্চিত হৈ আছোঁ সদায়, প্ৰতাৰিত হৈ আছোঁ সদায়। আৰু এইখিনি কথাকে মই ক'ব বিচাৰিছোঁ যে আমাৰ এই ক্ষোভ উদগীৰণ হোৱাৰ আগতেই যিকোনো দলৰে চৰকাৰ নহওক কিয়, আদিবাসীসকলৰ প্ৰকৃত সমস্যাসমূহ ভালদৰে অনুধাৱন কৰি ইয়াৰ স্থায়ী আৰু সু সমাধানৰ কাৰণে আমি তেওঁলোকক আহ্বান জনাইছোঁ, তেওঁলোকক দাবী জনাইছোঁ। এই প্ৰাৰ্থনা নহয়, আমি কোনো ভিক্ষা খুজি থকা নাই, আমি কোনো কাৰো পৰা দয়া বিচাৰি থকা নাই, আমি আমাৰ সাংবিধানিক অধিকাৰ বিচাৰিছোঁ। এয়া আমাৰ কোনো প্ৰাৰ্থনা বা কোনো অনুৰোধ বা কাকুতি মিনতি নহয়, এয়া আমাৰ দাবী। আৰু এই সোনকালেই, এই দাবীসমূহ সোনকালেই, যিমানেই সোনকালে মানে পূৰণ কৰিব, সমাধান কৰিব, সিমানেই সোনকালে দেশৰ কাৰণে ভাল হ'ব আৰু আমি সকলোৱে শান্তিৰে আৰু সহযোগিতাৰে বসবাস কৰিব পাৰিম।